নমস্কাৰ সকলোকে, মোৰ আন নতুন গ্ৰহলৈ আপোনালোকক স্বাগতম। আজি মই আপোনালোকক দেখুৱাম জয়বিলা হোমষ্টে অকল 1800 টকা। আপোনালোকে ইয়াত এটা ড্ৰয়িং ৰুম পাই যাব আৰু ওচৰতে বহুত ধুনীয়া ধুনীয়া পেইণ্টিঙো আছে আৰু ড্ৰয়িং ৰুমত আপোনালোকে বহি টিভিও চাব পাৰিব। আপোনালোকে এখন ডাইনিং টেবুল পাব য'ত আপোনালোকে ভাত ৰান্ধি খাব পাৰিব আৰু ওচৰতে এখন ধুনীয়া বালকনি এখন আছে য'ৰ পৰা আপুনি বাহিৰৰ সৌন্দৰ্য চাব পাৰিব। আপোনালোকে ইয়াত ভাত ৰান্ধি খাবলৈ সকলো বাচন পাব আৰু আপোনালোকে চিলিণ্ডাৰো পাব আৰু আপোনালোকে অকল চব্জি বাহিৰৰ পৰা আনিব লাগিব। এয়া চাওক, ধুনীয়া ধুনীয়া টাপু আছে আৰু আপোনালোকে আবেলি বাহিৰলৈ ওলাই যাবলৈ মন গ'লে ইয়াতে তলতে এখন ধুনীয়া মমো ষ্টল এখন আছে, তালৈও যাব পাৰিব। ব'লক গাইজ, বেডৰুমলৈ যাওঁ। ইয়াত আপোনালোকে এচিও পাই যাব আৰু এটা গডৰেজ পাব য'ত আপোনালোকলৈ ব্লেংকেট থাকিব আৰু আপোনালোকে তাত বেড কভাৰো পাব আৰু আপোনালোকে তাত নিজৰ বস্তুও থ'ব পাৰিব। আপোনালোকে ইয়াত টাৱেলো পাই যাব আৰু হেণ্ড ৱাশ্ব এটাও পাই যাব।